Hello everyone, welcome back to my another video. যেহেতু মই শৰ্ট এমব্ৰইডাৰী কৰি আছিলোঁ ভাবিলোঁ আপোনালোককো দেখাওঁ কেনেকৈ এমব্ৰইডাৰী কৰোঁ। বলকচোন ষ্টাৰ্ট কৰোঁ। তো ফ্ৰেণ্ডছ এই টি-শাৰ্টটো মই একেবাৰে সিম্পলকৈ ৰাখিছিলোঁ। সিম্পলকৈ মানে এইটো হৈছে গামোচাৰ কলকা ডিজাইন দিছোঁ এণ্ড বটন লাইন পুৰা থাকিব। লগতে পকেটত দিছোঁ আৰু হাতত এণ্ড বেক সাইডে আছে। এইটো কেজুৱেলি লগতে ডেইলি ওৱেৰৰ কাৰণে একচুৱেলি বনোৱা হৈছে আৰু সম্পূৰ্ণ গ্ৰীণ কালাৰত ৰাখিছোঁ। লগতে গাটোত সৰু সৰু বুটা থাকিব ফ্ৰণ্ট সাইডত, বেক সাইডে বুটাটো মই দিয়া নাই। আৰু সম্পূৰ্ণ চাৰ্টটো চাওকচোন কেনেকুৱা লাগিছে জনাব। যদি আপোনালোকৰ কাৰোবাক দৰকাৰ হৈছে স্ক্ৰীনত দিয়া নাম্বাৰত কণ্টেক্ট কৰিব পাৰিব। আজিলৈ আহিছোঁ, বাই বাই।